ফুট গধূলি ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিচডৰ প্ৰম বৰ্তমান মুকলি হৈছে আজিৰ প্ৰমত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ আজিৰ প্ৰমত প্ৰথম আগতে আমি দেখিবলৈ পাইছোঁ প্ৰণয়ে অনুৰ আগত কৈ আছিল এইকেইদিনত আমাৰ ঘৰত তুমি কিবা প্ৰব্লেম পাই আছা নেকি যিটো হয়তো তুমি কাককে ক'ব পৰা নাই তাৰপিছতে প্ৰমত দেখিবলৈ পাইছোঁ প্ৰণয়ৰ মাকে কৈ আছিল অনু মাক কিন্তু আমাৰ ঘৰলৈ প্ৰথমবাৰৰ বাবে আহিব তেতিয়া প্ৰণয়ৰ দেউতাকে মাত দিছে তুমি কিন্তু প্ৰণয়ক এতিয়াই কথাটো কৈ থ'বা প্ৰমত একেবাৰে অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ প্ৰণয়ে অনুৰাগত কৈ আছিল কিন্তু মই তোমাৰ অতীত খুচৰি থকা মানুহ নহয় তুমি মোৰ বৰ্তমান আৰু আমাৰ মাজত থকা মৰমখিনিৰে আমাৰ ভৱিষ্যতটো ধুনীয়াকৈ ৰাখিব বিচাৰিছোঁ তেতিয়া আমি দেখিবলৈ পাইছোঁ অনু এই কথাখিনি শুনি আছিলে ছ' বন্ধু বান্ধৱীসকল আজি নিশা চাৰে আঠ বজাত ৰং টিপিত আহিবলগীয়া ফুট গধূলি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছিল ছ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল একেনো টিপি দিবলৈ একেবাৰে নাপাহৰিব